নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। 23 নৱেম্বৰ বুধবাৰে আঘোণ মাহৰ ডাঙৰ অমাৱস্যা, ভুলতো নকৰিব এই কাম। বন্ধু বান্ধৱীসকল, শাস্ত্ৰত অমাৱস্যা তিথিৰ বিশেষ মহত্ব আছে। আঘোণ মাহৰ কৃষ্ণপক্ষৰ অমাৱস্যা তিথিৰ মহত্ব আৰু অধিক বৃদ্ধি পায়। শাস্ত্ৰ অনুসৰি এইদিনা স্নান দান, ধৰ্ম কৰ্ম আৰু পিতৃৰ তৰ্পণৰ বাবে বিশেষ মনা হয়। অমাৱস্যা তিথি আৰম্ভ হ'ব 23 নৱেম্বৰ ৰাতিপুৱা 6:53 আৰু সমাপ্ত হ'ব 24 নৱেম্বৰ ৰাতিপুৱা 4:26। শাস্ত্ৰ অনুসৰি এই অমাৱস্যাৰ দিনা কিছুমান কাম কেতিয়াও কৰিব নালাগে। আজিৰ এই ভিডিঅ'ত অমাৱস্যাৰ দিনা কোনবোৰ কাম কেতিয়াও কৰিব নালাগে সেই বিষয়ে ক'ম। বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰ দেখাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমে চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক শাস্ত্ৰ অনুসৰি অমাৱস্যাৰ দিনা কোনবোৰ কাম কৰিব নালাগে। 1 নম্বৰতে, অমাৱস্যাৰ দিনা যিহেতু চন্দ্ৰৰ দৰ্শন নহয় সেয়েহে এই সময়ছোৱাত নিগেটিভ এনাৰ্জি অধিক সক্ৰিয় হৈ উঠে। গতিকে এই সময়ত কোনো নিৰ্জন ঠাইলৈ যোৱা উচিত নহয়, বিশেষকৈ শ্মশান আদিলৈ কেতিয়াও যাব নালাগে। 2 নম্বৰতে, অমাৱস্যাৰ দিনা কেতিয়াও ৰাতিপুৱা দেৰিলৈকে শুই থাকিব নালাগে। এইদিনা পুৱা সোনকালে শুই উঠি সূৰ্যদেৱক উদ্দেশ্যি জল অৰ্পণ কৰিব লাগে, ইয়াৰ ফলত গ্ৰহ দোষ দূৰ হয়। 3 নম্বৰতে, অমাৱস্যাৰ দিনা কেতিয়াও ঘৰত হাই কাজিয়া খং ৰাগ আদি কৰিব নালাগে। এইদিনা ঘৰত শান্তিৰ পৰিৱেশ ৰাখিব লাগে, তেতিয়াহে পিতৃদেৱৰ আশীৰ্বাদ প্ৰাপ্তি হয়। 4 নম্বৰতে, অমাৱস্যাৰ দিনা কেতিয়াও আমিষ ভোজন গ্ৰহণ কৰিব নালাগে। এইদিনা সম্পূৰ্ণ নিৰামিষ ভোজন কৰা উচিত। 5 নম্বৰতে, অমাৱস্যাৰ দিনা কেতিয়াও স্বামী স্ত্ৰীয়ে শাৰীৰিক সম্বন্ধ স্থাপন কৰিব নালাগে। এইদিনা গৰ্ভধাৰণ কৰা শিশুৱে ভৱিষ্যতে বহুতো সমস্যাৰ সন্মুখীন হ'ব লগা হ'ব পাৰে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।